যে ৰাস্তা ৰাস্তা বেয়া আছে ব্ৰিজৰ ইফালে, ৰাস্তা পাৰ কৰছো যেতিয়া খারাপ ৰাস্তা, এটা ৰাস্তা পাৰ কৰছো, পাৰ কৰি হেৰা গাড়ী আটকাইছে পুলিচে, পাব্লিকে গাড়ী আটকাইছে, আটকাই পিছত মানে ১০০০ টাকা ফাইন দি যাব লাগে, তাতে সিঙ্গেল দিব লাগছিল, কিবা এই পুলিচ রাখব লাগছিল যে এইটো ৰাস্তা বেয়া আছে এইটো ৰাস্তা যাওঁ, ইয়াতে যে যেনেকে ৰাখছে যে কলকাশী দি যাব পাৰে, ইয়াতে যে এই হস্পিটেলৰ আগত ৰাখব লাগছিল পুলিচ, আৰু সবাই কাটি আছে। মোৰ আগত এটা আছিল আৰু মোৰ কাটলো, আৰু পিছত তিনিটা চাৰিটা আছে। মইতো গাড়ী লৈ আহিছোঁ বাহিৰৰ পৰা, মই ইয়াত যাব গুৱাহাটীৰ পৰা, এই ৰাস্তা ব্লক কিবা কাৰণে ৰাস্তাটো বিয়া হৈছে, এইটো কাৰণে ৰাস্তা ব্লক কৰি ৰাখিছোঁ। এতিয়া কি কৰিম, পাব্লিকত মই যাব দিছে বাছত গাড়ী, যি যাওক লেবাৰ হ্যাঁ পান কাটিছে ১০০০ টকা হ্যাঁ নাই ইফালে তো শান্তি নাই, ৰাস্তাটো ভাঙিছে, ঠিক আছে, চাইনবোৰ্ড তো নাই, এইটো কাৰণে মই দুখিছোঁ, যাব দিছে এতিয়া যিটো চাইনবোৰ্ড আঁৰি থৈছে, এই চাইনবোৰ্ডটো আঁৰি থোৱা একেবাৰে ভিত্তিহীন, ইয়াৰ কোনো কামত অহা নাই, গাড়ী অহা যোৱা কৰিয়ে আছে, আৰু গধুৰ যান বাহন আপোনালোকে ইয়াতে কেমেৰা ধৰক চাব, বাছ গাড়ী এটা গৈ আছে হা, এতিয়া হয়তো আপোনালোকে কেমেৰা চাই যাব নিদিব পাৰে, কিন্তু পুলিচ প্ৰশাসনে ইয়াৰ বাছৰ পৰা হওক বা ট্ৰাকৰ পৰা হওক, তেওঁলোকে তলে তলে কেতিয়াবা হয়তো পইচাও লয়, নহ'লে কিয় গাড়ীবিলাক যাব দিব, আৰু এই বেকী নদী য'ত ভাঙি আছে, ভাঙা পূব ছাইডত যিটো হেৰি আছে, এই চাইনবোৰ্ড আঁৰি থোৱা হৈছে, তাত কোনো ধৰণৰ পুলিচ প্ৰশাসনৰ দায়িত্ব নাই, গাড়ী সিফালৰ পৰা আহি আছে, মোৰ ঠাইখিনি গাড়ী পাৰ হ'ব দিছে, ইয়াত গাড়ী বন্ধ কৰাৰ কোনো অৰ্থ আছে বুলি মই নাভাবোঁ, গতিকে দুইফালে পুলিচৰ পহৰা থাকিব লাগিব, দুইফালৰ পৰা গাড়ী বন্ধ কৰিব লাগিব, একফালৰ পৰা গাড়ী বন্ধ কৰিলে আনফালেদি গাড়ী আহিবই, বেকী নদীৰ য'ত ভাঙি আছে তাত আধাখিনি ৰাস্তা ইতিমধ্যে নদীৰ লগত বিলীন হৈ গৈছে, আৰু এইবিলাক গধুৰ যান বাহন যেতিয়া পাৰ চলাচল কৰিব, নিশ্চয়কৈ ৰাস্তা এসপ্তাহৰ ভিতৰত নদীৰ লগত বিলীন হৈ যাব, যান বাহন চলাচল বন্ধ কৰিলেই নহ'ব, ৰাস্তাৰ যিখিনি সঠিক মেৰামতি হোৱা নাই, এতিয়া মেৰামতিৰ কাম বন্ধ হৈ আছে, আৰু প্ৰশাসনে যেতিয়া নদীখন ভাঙিবলৈ ধৰে তেতিয়া থুলমূলকৈ অলপখিনি কাম কৰে, কিন্তু যেতিয়া অলপ পানী কমি যায় তেতিয়া ৰাস্তা যিটো গৰাখহনীয়াৰ কাম সেইখিনি বন্ধ থাকে, কিন্তু গাড়ী চলাচল বন্ধ কৰি ৰাখে, এনেকৈ যদি চলাচল বন্ধ কৰি ৰাখে, আমাৰ লাখ লাখ হাজাৰ হাজাৰ ৰাইজৰ যিটো চলাচলৰ ব্যৱস্থা এই ৰাজ্যিক ঘাইপথ, তেতিয়াহ'লে এনেকৈ বন্ধ কৰি ৰাখিলে ৰাইজৰ, সাধাৰণ ৰাইজৰ অসুবিধাও হ'ব, গতিকে প্ৰশাসনক অনুৰোধ কৰিম, মানে এসপ্তাহ 15 দিনৰ ভিতৰত ৰাস্তাখিনি গৰাখহনীয়া ৰোধ কৰিব লাগে, আৰু গাড়ী চলাচল কৰিবলৈ ৰাইজক সুবিধা কৰি দিব লাগে। এইখন ৰাস্তা বিকল্প 2 নং বিকল্প ৰাজ্যিক ঘাইপথ, এইখন বৰপেটা, বঙাইগাঁও, গোৱালপাৰা, জনিয়া, উত্তৰ হয়পুৰী, দক্ষিণ হয়পুৰী, এই সমষ্টিখিনি ৰাইজৰে সপোনৰ পথ, এই সপোনৰ পথ ইতিমধ্যে প্ৰাকৃতিক দুৰ্যোগ মানে বেকীৰ গৰাখহনীয়াত কিছু অংশ, চপুৰৰ কিছু অংশ উঠি গৈছে, এইকাৰণে বৰপেটা জিলাৰ মাননীয় উপায়ুক্ত ডাঙৰীয়াই এই ৰাস্তাৰে গধুৰ যান বাহন চলাচল নিষেধ কৰিছে, আৰু যাতে ৰাস্তাটো খহি নাযায় বা অত্যাধিক ক্ষতি নহয়, এইটো লক্ষ্য ৰাখি ৰাইজৰ সুবিধাৰ্থে গধুৰ যান বাহন বন্ধ কৰি থোৱা আছে, কিন্তু গধুৰ যান বাহনৰ বহুত ড্ৰাইভাৰে মানে জোৰ জবৰদস্তি এই ৰাস্তাৰে যাবলৈ চেষ্টা কৰে, ইয়াতে পৰ্যাপ্ত পৰিমাণৰ আৰক্ষী পহৰা লাগে, এইটো কলগাছিয়া আৰক্ষীৰ যিখিনি অংশ সেইখিনিত আৰক্ষীয়ে পহৰা দিছে, কিন্তু যিটো জনিয়াৰ অংশ আছে সেইখিনি বৰপেটা সদৰ থানাত পৰে, এইখিনিত কোনো ধৰণৰ পহৰা ব্যৱস্থা নাই বা আৰক্ষী কোনো ব্যৱস্থা কৰা নাই, মই উপায়ুক্ত মহোদয়ক অনুৰোধ জনাম যাতে জনিয়াৰ সেই অংশটো যাতে ফলক লগোৱা আছে পথ বন্ধ বুলি, তাতে আৰক্ষীৰ পহৰাৰ ব্যৱস্থা কৰিব লাগে যাতে গধুৰ যান বাহন এইখন ৰাস্তাদি সোমাব নোৱাৰে।